নেক্সট ব্লগ হ'ব। ব্লগ ষ্টাৰ্ট কৰিছোঁ ৰাতি 9টা বজাত, 8টা হৈছে ন, 8টা বজাত আমি কাপোৰ চাব আহিছোঁ। নয়ডাৰ DLF মলত আলিয়া কাপোৰ চাব আহিছোঁ, পাওঁ নে নাপাওঁ নাজানো। আৰু এইফালে সৰু মাও কাপোৰ চাব, তাই শিখাৰাণী আৰু আমাৰ দৰা কোনাই পৰা আগত গৈ আছে। আমি গৈ আছোঁ এতিয়া লাইফ ষ্টাইল, তাই কিবা ককটেইল পাৰ্টি পিন্ধি কিবা ড্ৰেছ লাগে, চাই লওঁ প্ৰথমতে পাওঁ নাপাওঁ। এইটো হৈছে DLF মল নয়ডা। মোৰ ছোৱালী আৰু আলিয়া লিডিয়া কি শৰ্মাৰ পৰা গৈ আছে, এইফালে শৰ্মা ধুনীয়া চক মলটো। এয়া আহিছোঁ লাইফ ষ্টাইল, ইমান ধুনীয়া ধুনীয়া চবি আছে এইবিলাক। আমি বিচাৰি আছোঁ SM যিখন হয় তাত। পচন্দ নাই হোৱা, আমি SM-খন বিচাৰিয়ে পোৱা নাই ক'ত আছে, কোনটো ফ্ল'ৰত আছে, মানে কি ক'ব আৰু। ৰৈ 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 মাছে SM-খন বিচাৰি ফুৰিছোঁ আমি, ইমান জেগাত বিচাৰিছোঁ, কোনফালে চুকটোত সোমাই আছে জানো SM-খন। এয়া ৰৈ ইহঁতি SM-তে কাপোৰ কিনিব ন, সেইফালে যাওঁ বোলে, সেইফালে পাম নেকি, সেইফালে আগলৈ গৈ থাকোঁচোন পাম নেকি SM-খন। বাকী চব পাইছোঁ, দোকানবিলাক গোটেই ৰাতি খোলা থাকে, আৰু ক'ত গোটেই ৰাতি খোলা থাকে, ইয়াত খোলা থাকে 9টা বজাৰ পিছত বন্ধই হৈ যায়, আৰু মই SM-খন বিচাৰিয়ে নাই পোৱা, ক'ত আছে জানো চাই লওঁ। পালে কাপোৰখিনি দেখাম আপোনালোকক দেই, কি লওঁ। ফাইনেলি পাই গ'লোঁ SM, এতিয়া সোমাই যাওঁ। এইবিলাক কাপোৰ মোৰ নাজানো মোৰ ছোৱালীয়ে কি কাপোৰ লয়, ইমান চইচ নহয়, বাপৰে আগলৈ যাব মুঠতে। ইমান ধুনীয়া না কাপোৰ আছে, নাচায় তাই, কি চাই আছে তাই জানে, কি চাইছা, অদ্ভুত অদ্ভুত ড্ৰেছ চাব আৰু এতিয়া। এদেই চইচ দেখিছে না, ভাল ইমান ডাঙৰ মলটোত কাপোৰ বিচাৰি নাপালোঁ আমি, আচলতে তাই বিচাৰিছে যিটো ষ্টাইলৰ সেইটো ষ্টাইল নাপালোঁৱে। মোৰকেইটাহে পালোঁ আৰু তাই এটা টি চাৰ্ট পালোঁ, আৰু আলিয়াৰ মানে প্ৰায়বিলাক কাপোৰে পোৱা নাই, এনেকুৱা হৈছে ন। কাইলৈ আকৌ ভাবিছোঁ লাজপত নগৰ যাম, তাতে আৰু মানে কিনিম বুলি ভাবিছোঁ। আৰু বাকী মোৰ আমাৰ বাকীকেইটা ক'ত গ'লে ক'ত কি কাপোৰ কিনি ফুৰিছে গমেই নাপাওঁ, প্ৰায়বোৰ দোকান বন্ধই হৈছে আৰু এতিয়া, মানে উৎসৱ ঢুকাই গৈছেগৈ। ৰাতিপুৱাৰ পৰা ইফালে সিফালে ঘূৰি ফুৰিছোঁ, তাৰপিছতে আকৌ আহিলোঁ ইয়ালৈ। এতিয়া ৰাতি 10টা বাজিব হ'ল আৰু চব দোকান বন্ধ হৈ গ'ল, আমি এতিয়া গৈ আছোঁ ঘৰলৈ। বাছ ইমান এয়া বজাৰ কৰিলোঁ আজি মলৰ পৰা, আলিয়াৰ কাৰণে ল'লোঁ টি চাৰ্ট, মোৰ কাৰণে ল'লোঁ অলপ কেইটামান বস্তু, বাছ এতিয়া যাওঁ। শৰ্মা আপচেট নহ'বা, আমি কাইলৈ আকৌ ওলাম আৰু নেক্সট ব্লগত দেখাম তাই কি ল'লে দেই, আৰু এই অলপ বস্তু থাকি গ'ল। এতিয়া আহিছোঁ, আজিলৈ আহিছোঁ, গুড নাইট, বাই বাই। অন্য এটা ব্লগত অতিথিকে লগ পাই আছোঁ।